হাই এভৰিৱান, সকলোকে স্বাগতম জনালোঁ নতুন এটা ভিডিঅ'ত। আৰু আজিৰ ভিডিঅ'টোত এটা ট্ৰেণ্ডিং টপিক বিষয়ে আলোচনা কৰিম। টপিকটো আলোচনা কৰাৰ বিষয় হয় নে নহয় এইটো নাজানো, কিন্তু মতামত হয়তো প্ৰত্যেকৰ এতিয়া জনাটো দৰকাৰ। কাৰণ বিশেষকৈ দেখা যায় যে এতিয়া এটা বিৰাট ডাঙৰ বিতৰ্ক চলি আছে, টিভিত হওক বা ইউটিউব চেনেলতে হওক বা গোটেই নেশ্যনেল মিডিয়াতে হওক। বিতৰ্কটো হৈছে কি পাঠান চিনেমাখন চোৱা উচিত নে? शाहरुख खान को शाहरुख खान की रिलीज होने वाली फिल्म पठान पर प्रदर्शन हो रहे মোৰ ব্যক্তিগত সম্পূৰ্ণ মতামত হ'ব, মোৰ নিজৰ অপিনিয়ন হ'ব। ইয়াতে হয়তো বেলেগৰ কোনো ইনভলভ নাই, আগৰ কোনোবাই কি কমেণ্ট কৰিছে তাৰ বিষয়ে মোৰ এটা জানিবলগীয়া নাই। গতিকে ওপৰত হয়তো মই লিখিও দিম মাই অপিনিয়ন বা মাই পইণ্ট অফ ভিউ। যে বহুতে আমাৰ অসমতো এনেকুৱা বহুত দল সংগঠন গৈছে, বিতৰ্ক এটা আৰম্ভ কৰিছে, প্ৰতিবাদ কৰিছে যে চিনেমা হলবিলাকত আচলতে চলিব নালাগে। আৰু তাৰ পিছতে আমাৰ মাননীয় মুখ্যমন্ত্ৰীক এটা ফোন কল আহিলে। বিশেষকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা কথা কৈছিলে যে खान कोन আমি কিয় চিন্তা কৰো আমাৰ ইয়াত কিয় হুইজ শ্বাহৰুখ খান বুলি কৈছিলে। তাৰপিছতে শ্বাহৰুখ খানে ফোন কৰিলে, আৰু শ্বাহৰুখ খানে ফোন কৰাৰ পিছত বাকীখিনি কথা অসমৰ ৰাইজৰ একদম সন্মুখত আছে। যে আমাৰ মনোবৰ, আমাৰ চবৰে হাৰ্ট থ্ৰব জুবিন গাৰ্গেও এটা কথা কৈছে যে রিলিজ করব শাহরুখ খানে ডক্টর বেজবা রিলিজ করব মই। কথাটো হৈছে কি যে এই যে চিনেমাখন আহিছে পাঠানখন, বিতৰ্ক হৈছে বিশেষকৈ শ্বাহৰুখ খানৰ লগত কো এক্ট্ৰেছ দীপিকা পাডুকোনৰ কাৰণে। বাকী কিহৰ কাৰণে হৈছে নাযাওঁ, নামটোত বহুতৰে বিতৰ্ক। এতিয়া এজ এ চিনেমা ভাল পাওঁ, আমি যদি প্ৰত্যেকে চাওঁ, চিনেমা চাই ভাল পাওঁ, যদি চিনেমা এখনৰ কথা আহে তেতিয়া মানুহে কয় যে চিনেমাৰ লগত কোনো ভাষা তাত নিৰ্ভৰ হৈ নাথাকে, তাত কোনো ধৰণৰ আমি তাত জাতি চাব নালাগে যে চিনেমাখন কোনেনো চাই আছে, বা সেই ভাষাৰ লগত কোনো জড়িত হৈ নাথাকে চিনেমাখন। এইটো এটা মাধ্যম, চিনেমা এখন মাধ্যম যে এখন ছ'চাইটিনো কিহৰ ওপৰত যাই আছে, ঠিক আছে। চ' সেইকাৰণে মই ভাবোঁ চিনেমা যিয়ে ভাল পায় চিনেমাখন চোৱাটো উচিত। তাৰপিছত যদি চিনেমাখনত কিবা বিতৰ্কিত আছে, যদি ভাৰত বিৰোধী কিবা কাম আছে, ৰাষ্ট্ৰ বিৰোধী যদি কাম আছে, তেতিয়া হওক বিতৰ্ক এটা হওক, আলোচনাৰ মজিয়াত হওক চিনেমাখন, যে কিয় তাত সেই চিনটো দেখাব। যদি ভাৰতৰ বিপক্ষে কিবা এটা ঘটনা ঘটি আছে, যে ৰাষ্ট্ৰৰ কাৰণে যদি এটা কিবা সংগীত এটা পৰিৱেশ আহে, তেতিয়াহ'লে হওক। কিন্তু এযোৰ কাপোৰৰ কাৰণে বা এটা গানৰ কাৰণে যে এখন গোটেই ৰাষ্ট্ৰত যে এখন চিনেমা বিৰোধী এটা আন্দোলনৰ সন্মুখীন হ'ব লাগিব এজন ডাঙৰ এক্টৰ, মই সেইটো বিশেষকৈ ছাপোৰ্ট নকৰোঁ। এয়া সম্পূৰ্ণ মোৰ ব্যক্তিগত মন্তব্য। এতিয়া আপোনালোকে তাত ছাপোৰ্ট কৰে বা নকৰে সেইটো আপোনালোকৰ নিজৰ ব্যক্তিগত কথা। কাৰণ বিশেষকৈ আমি চিনেমা ভাল পাওঁ, তাত আৰু আমি তাত এনেকুৱা নহয় যে কোনে কৰি আছে, তাত আমি জাত বা পাত বা কি কৰি আছে, তাত কি পিন্ধি আছে, তাত আমি সেইবিলাক নাচাওঁ। কাৰণ মনটো আমি আগবঢ়াব লাগিব। যিটো চিনেমা হলত হয়তো পাঠানখন চলিব গুৱাহাটীৰ চিনেমা হলত, সেই একেটা চিনেমা হলতে আমাৰ অসমীয়া চিনেমা হলত চলিব। আমি আজি কৈছোঁ কি অসমীয়া চিনেমা আগবাঢ়ি যাব লাগে, কিন্তু কেতিয়া চলিব? যেতিয়া আমাৰ অসমত চিনেমা হল হ'ব, যিবিলাক মালিক সন্থা আছে, মালিক সন্থাই ছাপোৰ্ট পাব ৰাইজৰ পৰা, যে ৰাইজে যাতে কোনো ধৰণৰ তাত যে অত্যাচাৰ কৰিব নাযায়। অত্যাচাৰ শব্দটো মই জানিব যে কৈছোঁ, যাতে ভাঙা বা আমি যাতে ডিষ্ট্ৰয় নিচিনা কিবা এটা কাম কৰিব নাযাওঁ। কেতিয়াবা গ্লাছ ভাঙি, চিনেমা হলৰ যদি আমি চেয়াৰ ভাঙি আমি যাতে নষ্ট নকৰোঁ। কাৰণ সেই একেটা চিনেমা হলতে বহিয়ে আমি ডক্টৰ বেজবৰুৱা চাব লাগিব। অসমীয়া চিনেমা ডক্টৰ বেজবৰুৱা, জুবিন গাৰ্গৰ দ্বাৰা অভিনীত এই চিনেমাখন আমি প্ৰত্যেকে চাব লাগিব। কিন্তু তাৰ লগে লগে আমি হিন্দী চিনেমাও চাব লাগিব, আমি বলিউড চিনেমা, হলিউড চিনেমা, অৱতাৰো চাব লাগিব। কিয়? কাৰণ সেই চিনেমাবিলাক চালে আমাৰ নিশ্চয় আমি অকণমান ডেভেলপ কৰাত, আমাৰ নিজকে চিনেমা ইণ্ডাষ্ট্ৰীত আমি টেকনিকেলি কিছু যাতে আমি নিজৰ হেল্প কৰি হ'ব পাৰোঁ। আমি কি কওঁ যে আমি আমাৰ অসমীয়া ইণ্ডাষ্ট্ৰীটো চাউথৰ লগত আমি কম্পেয়াৰ কৰিব বিচাৰোঁ, কেতিয়া হ'ব? আমি যদি চাউথক চাম, এনেকুৱা নহয় আমি চাউথক নাচাম। চাউথক চাই আমি নিজৰ চিনেমাবিলাক আমি আগবঢ়াই নিয়াৰ কাৰণে যত্ন কৰিব লাগিব। আমি অৱতাৰ চাব লাগিব, অৱতাৰৰ নিচিনা চিনেমা কৰিবৰ কাৰণে যত্ন কৰিব লাগিব। আজি হয়তো এটা আমাৰ কাৰণে সপোন, অৱতাৰৰ নিচিনা পাৰিম নে অসমীয়া চিনেমা? নিশ্চয় পাৰিম। যেতিয়া প্ৰথম জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে চিনেমা আৰম্ভ কৰিছিলে, তেতিয়া কিন্তু ভাবি চোৱা নাছিলে যে অসমত চিনেমা হৈছে নে? আগতে হোৱা নাই, তাৰ কাৰণ তেতিয়াও এটা সপোন আছিল। কিন্তু এতিয়াতো চিনেমা হৈ আছে ন। চিনেমা হৈ যদি আছে তেতিয়াহ'লে কি অকণমান আপগ্ৰেডহে কৰিব লাগে, কিছু বাজেটৰ দৰকাৰ, কিছু টকা পইচা দৰকাৰ, কিন্তু এদিনতে নহয়। আমি এটা আমাৰ মাধ্যম, আমি চিনেমা আমি ছাপোৰ্ট কৰি যাব লাগিব, তেতিয়াহে হ'ব। আৰু এই যে বিতৰ্কবিলাক হৈ আছে, মই ভাবোঁ এটা ৰাজনৈতিক বিতৰ্ক এইবিলাক। আৰু ৰাজনৈতিক বিতৰ্কত চিনেমা প্ৰেমীয়ে কেতিয়াও সোমাব নালাগে। আৰু এয়া আচলতে কিছু নিউজ চেনেলৰ ক্ষেত্ৰতো জগৰীয়া। কাৰণ কেতিয়াবা কিছুমান মানুহক যিবিলাক প্ৰশ্ন আমি সুধিব নালাগে, সেইবিলাক প্ৰশ্ন কেতিয়াবা সুধি পেলাই আৰু তাৰ অপজিত কিছুমান এনচাৰ আহি যায়, আৰু সেইটোক লৈ এটা বিতৰ্ক হৈ থাকে। এয়া প্ৰত্যেকৰে নিজৰ কিছু স্বাৰ্থ আছে। কিন্তু যদি আপোনালোকে চিনেমা ভাল পায়, যদি সময় আছে, এনেকুৱা নহয় জবৰদস্তি চিনেমাখন চাবই লাগিব বুলি কোনো কথা নাই। যদি সময় আছে তেতিয়াহ'লে চোৱাটো উচিত, ছাপোৰ্ট কৰাটো উচিত। অসমীয়া চিনেমাই হওক, কানাড়া চিনেমাই হওক, তামিল চিনেমাই হওক, প্ৰত্যেকখন চিনেমাই ভাল চিনেমা এখন চোৱাটো উচিত।
যদি পাঠান চিনেমাখনে কিবা বিতৰ্ক কৰিছে চিনেমাখন চোৱা উঠাৰ পিছত যে ৰাষ্ট্ৰবিৰোধী কিবা কাম কৰিছে তেতিয়াহ'লে তাৰ ওপৰত বিতৰ্ক হোৱাটো সেইটোও উচিত সেইখন লাগিলে বেনাই কৰি দিয়ক কিন্তু এতিয়া আমি কিছু ৰঙৰ কাৰণে বা কিছু গানৰ কাৰণে আমি চিনেমা এখনক বয়কট কৰিব নালাগে এটা আমাৰ নেচাৰ হ'ব নালাগে আৰু বিশেষকৈ আমি অসমীয়া মানুহ হিচাপে আমি এই কথাটো লক্ষ্য ৰাখিব লাগে যাতে আমাৰ পৰিৱেশ আমাৰ চিনেমা যিটো এটা সৰু ইণ্ডাষ্ট্ৰী এইটোক যাতে আমি একদম আলক্ষ্যভাৱে ৰাখি ইয়াক গ্ৰ' কৰিব লাগে ঠিক আছে এৰা আছিলে সম্পূৰ্ণ মই নিজৰ পাৰ্চনেল পইণ্ট অফ ভিউ অহাকালি 25 তাৰিখ হয়তো মই চিনেমাখন চাব নোৱাৰিম নিজৰ ব্যক্তিগত ব্যস্ততাৰ কাৰণে জাষ্ট মই ভাবিলোঁ কিছুমান এনেকুৱা টপিকৰ ভিতৰত আপোনালোকে বিশেষকৈ যুৱ সমাজখন অকণমান আমি সচেতন হোৱাটো উচিত প্ৰত্যেকে নিজৰ পইণ্ট অফ ভিউ ছ'চিয়েল মিডিয়াৰ সৈতে দিয়ক আৰু আগবাঢ়ি হওক ছাপোৰ্টৰ কাৰণে নট মানে খালি যে পাঠান বুলি কোৱা নাই মই ডক্টৰ বেজবৰুৱাক ছাপোৰ্ট কৰক আমি মিছন চাইনা চাব লাগিব পাঠানো চাব লাগিব অৱতাৰো চাব লাগিব ভাল চিনেমা চাব লাগিব ঠিক আছে আজিৰ ভিডিঅ'ত ইমানখিনিয়ে নেক্সট এটা ভিডিঅ'ত নতুন এটা টপিকত পুনৰবাৰ লগ পোৱাৰ আশাৰে আজিলৈ বিদায় থেংক ইউ নমস্কাৰ